কাৰণে কাম কৰি আছে আজি পলাকবাৰী সমষ্টিত এটা অংশ বৃহৎ অংশ ৰাভা হাছং অটোনমাস কাউন্সিলৰ ভিতৰত পৰে যিখিনি দক্ষিণ অঞ্চল মেঘালয়ৰ সীমান্তৱৰ্তী অঞ্চল সেই অঞ্চলবিলাকত শিক্ষা যথেষ্ট পৰিমাণে পিছ পৰি আছে মই কিছুদিন আগত মই ৰাভা হাছং স্বায়ত্তশাসিত পৰিষদৰ কাৰ্যালয়লৈ গৈছিলোঁ আৰু তাত তেওঁলোকৰ পৰিষদখনক মই বিশেষভাৱে অনুৰোধ জনাইছোঁ তেওঁলোকে যাতে এই সীমান্তৱৰ্তী অঞ্চলৰ শিক্ষানুষ্ঠান বিশেষকৈ প্ৰাথমিক যিখিনি শিক্ষানুষ্ঠান আছে এই শিক্ষানুষ্ঠানখিনিৰ আন্তঃগাঁথনি উন্নয়নৰ কাৰণে বিশেষ আঁচনি গ্ৰহণ কৰে কিন্তু এইটো কৰিবলৈ যাওঁতে পঞ্চায়ত এণ্ড ৰুৰেল ডেভেলপমেণ্ট ডিপাৰ্টমেণ্ট মাইনৰিটি ডেভেলপমেণ্ট ডিপাৰ্টমেণ্ট TND ডিপাৰ্টমেণ্ট WPTBC ডিপাৰ্টমেণ্ট এই বাকি যিবিলাক ডিপাৰ্টমেণ্টে শিক্ষা খণ্ডত পুঁজি বিনিয়োগ কৰে তেওঁলোকলৈ আজি কিছুদিন আগত আমাৰ বিভাগৰ তৰফৰ পৰা এখন চিঠি দিছোঁ সেই চিঠিখনত দুটা কথা আমি উল্লেখ কৰিছোঁ এটা হ'ল যে কোনো ধৰণৰ পৰিকল্পনা নোহোৱাকৈ ভেঞ্চাৰ স্কুলবিলাকত পুঁজি আবণ্টন দিলে আমাৰ পৰিকল্পনা কৰাত কাম কৰাত বিভাগটোৰ কাৰণে অসুবিধা হৈ যায় এনৰোলমেণ্ট শিক্ষা বিভাগৰ আমাৰ যিখিনি নীতি নিয়ম আছে আমি এনৰোলমেণ্টটো নোচোৱাকৈ ছাত্ৰ ছাত্ৰী কিমান আছে এই কথাটো নোচোৱাকৈ বা বদূৰ ভৱিষ্যতে সেই স্কুলখনৰ ভৱিষ্যতটো কি হ'ব সেইটো নোচোৱাকৈ যাতে পঞ্চায়তবিলাকে বিদ্যালয় এখনলৈ অনুদান যাতে নিদিয়ে তো এই অন্যান্য শিক্ষা বিভাগৰ উপৰি বাকী বিভাগসমূহে যেতিয়া বিদ্যালয়ৰ আন্তঃগাঁথনি উন্নয়নৰ পৰিকল্পনা কৰে বা আঁচনি লয় তেওঁলোকক মই অনুৰোধ জনাইছোঁ তেওঁলোকে শিক্ষা বিভাগৰ পৰা এখন NOC নো অবজেকশ্যন চাৰ্টিফিকেট তেওঁলোকে লৈ ল'লে আমাৰ পৰিকল্পনা মতে আমি কাম কৰাৰ কাৰণে আমাৰ সুবিধা হয় ইয়াৰ লগত আপোনালোক সকলোৱে অৱগত যে 2016 চনত শিক্ষা ক্ষেত্ৰ নামৰ এখন আঁচনি আমি গ্ৰহণ কৰিছিলোঁ য'ত একেটা কেম্পাছৰ ভিতৰতে থকা LP ME হাইস্কুল ইত্যাদি স্কুলবিলাকক আমি এখন বিদ্যালয়লৈ আমি এমালগেমেশ্যন কৰিছিলোঁ প্ৰায় 6000 স্কুল এই এমালগেমেশ্যন বা মাৰ্জাৰ প্ৰক্ৰিয়াৰ দ্বাৰা একত্ৰীকৰণ কৰা হ'ল আমাৰ ৰাইট টু এডুকেশ্যন আইনে কৈছে যে প্ৰতি 1 কিলোমিটাৰ ব্যাসাৰ্ধৰ ভিতৰত এখন LP স্কুল 3 কিলোমিটাৰ ব্যাসাৰ্ধৰ ভিতৰত এখন ME স্কুল 5 কিলোমিটাৰ ব্যাসাৰ্ধৰ ভিতৰত এখন হাইস্কুল থাকিব লাগে সেই ৰাইট টু এডুকেশ্যন আইনৰ যিটো নীতি আছে এই নীতিটোকো আমি গ্ৰহণ কৰিছোঁ আৰু গ্ৰহণ কৰি পেলাই আমি এমালগেমেশ্যনৰ উপৰি আমি ওচৰা ওচৰিকৈ থকা দুখন LP স্কুলক বা দুখন ME স্কুলক আমি এখন কৰি পেলাই আমি মাৰ্জ কৰিছোঁ আৰু এই আঁচনিখন শিক্ষা ক্ষেত্ৰৰ আঁচনিখন এতিয়া আমি পুনৰবাৰ আকৌ এবাৰ যেহেতু আমাৰ এটা provincialization হৈ গ'ল এই provincializationৰ জৰিয়তে আমি যিখিনি উপৰঞ্চি শিক্ষক পালোঁ আৰু যিখিনি বিদ্যালয় তাৰ আউটাৰ ভিতৰলৈ আহিল গতিকে এতিয়া আমি এটা নতুনকৈ পুনৰ এই শিক্ষা ক্ষেত্ৰৰ আঁচনিখন ৰূপায়ণ কৰিবলৈ আগবাঢ়িছোঁ ইয়াতে প্ৰসংগক্ৰমে মই কথাটো এই কাৰণে উল্লেখ কৰিছোঁ যে কঠালগুৰি LP স্কুল আৰু আমগুৰি LP স্কুল ওচৰা ওচৰিকৈ থকা দুখন LP স্কুল এতিয়া কঠালগুৰিত আন্তঃগাঁথনি ভাল কঠালগুৰিত এনৰোলমেণ্টো ভাল এতেকে আমগুৰি LP স্কুলখন কঠালগুৰিৰ লগত সামিল হ'ব এইটোৱে শিক্ষা বিভাগৰ পৰিকল্পনা কিন্তু আমগুৰি LP স্কুলখনৰ আন্তঃগাঁথনি বেয়া আমগুৰি স্কুলখনত এনৰোলমেণ্ট নাই বুলি তাতে পঞ্চায়তে তাত টকা 5 লাখ বিনিয়োগ কৰি দিছে কিন্তু আমি এতিয়া সিদ্ধান্ত ল'ম যে আমি আমগুৰি স্কুলখন নাৰাখোঁ আমগুৰি স্কুলখন কঠালগুৰিৰ লগত আমি একত্ৰীকৰণ কৰিম পঞ্চায়তৰ পইচাকেইটা অথলে যাব বা তাত যদি বিধায়কজনেও যদি তাত 5 লাখ টকা দি দিয়ে তেওঁৰ পুঁজিকেইটাও অথলে যাব কাৰণ সেই স্কুলখন নাথাকে আমাৰ শিক্ষা ক্ষেত্ৰৰ আঁচনিৰ অধীনত স্কুল দুইখনৰ একত্ৰীকৰণ হ'ব যেহেতু কঠালগুৰি আন্তঃগাঁথনি ভাল যেহেতু কঠালগুৰিত এনৰোলমেণ্ট বেছি আছে এতেকে আমগুৰিৰ স্কুলখন কঠালগুৰিৰ লগত একত্ৰীকৰণ কৰা হ'ব কিন্তু আমগুৰিত কৰা বিনিয়োগটো এতিয়া আমাৰ অথলে যাব এতেকে আমি শিক্ষা বিভাগৰ পৰা এটা NOC আমি ল'বৰ কাৰণে আমি আহ্বান জনাইছোঁ এই একত্ৰীকৰণ প্ৰক্ৰিয়াটোত আৰু এটা কথা আছে যেহেতু মাননীয় বিধায়কগৰাকীয়ে ইয়াতে এটা প্ৰসংগ উত্থাপন কৰিছে যে হাইস্কুলসমূহৰ আপগ্ৰেডেশ্যন হায়াৰ ছেকেণ্ডেৰী বহু স্থানত হায়াৰ ছেকেণ্ডেৰী স্কুল নাই গতিকে হাইস্কুলখন হায়াৰ ছেকেণ্ডেৰীলৈ আপগ্ৰেড কৰিব লাগে
আমাৰ এতিয়াৰ যেটো শৈক্ষিক গাঁথনি হ'ব সেই শৈক্ষিক গাঁথনি হ'ব প্ৰাথমিক সেকেন্ডাৰী আৰু হায়াৰ এডুকেশ্যন উচ্চ শিক্ষা প্ৰাথমিকত এলপি এমই দুইটাকে আমি সামৰি ললো সেকেন্ডাৰীত 9 10 11 12 লকে আমি সেকেন্ডাৰী কৰিম এতিয়া আমাৰ হাই স্কুল সমূহ অবধাৰিতভাৱে সকলো হাই স্কুলে হায়াৰ সেকেন্ডাৰী স্কুললৈকে ক্লাছ 12 লকে তেওঁলোকৰ আপগ্ৰেডেশন হ'ব প্ৰক্ৰিয়ামত ইয়াত আমাৰ কোনো চিন্তা কৰিবলগীয়া কাৰণ নাই কিন্তু যি সমূহ ষ্টেণ্ড এলোন হায়াৰ সেকেন্ডাৰী স্কুল বা সিনিয়ৰ সেকেন্ডাৰী স্কুল আছে ক্লাছ 11 12 আমাৰ অমিয় কুমাৰ দাস ইনষ্টিটিউট তেওঁলোকে এই ক্ষেত্ৰত এটা সমীক্ষাও চলাইছিলে সমীক্ষা চলাই তেওঁলোকে কৈছে যে ক্লাছ 11 12 ষ্টেণ্ড এলোন হায়াৰ সেকেন্ডাৰী স্কুল বা ষ্টেণ্ড এলোন সিনিয়ৰ সেকেন্ডাৰী যিসমূহ স্কুল আছে তাত যিসকল শিক্ষকতা কৰি আছে তেওঁলোকৰ সাৰ্ভিসটো আন্ডাৰ ইউটিলাইজ হৈ আছে অৰ্থাৎ তেওঁলোকে মাত্ৰ দুটা ক্লাছ কৰে দুটা 9 আৰু 11 আৰু 12 তে তেওঁলোক ক্লাছ কৰে এতিয়া যেনেকৈ আমি তলৰ পৰা হাই স্কুল বিলাক হায়াৰ সেকেন্ডাৰী লৈকে আপগ্ৰেড কৰিম ঠিক একে ধৰণে ওপৰৰ পৰা হায়াৰ সেকেন্ডাৰী স্কুলসমূহ আমি নিকটৱৰ্তী ওচৰৰ হাই স্কুলৰ লগত আমি তেওঁলোকক একত্ৰীকৰণ কৰিম আৰু একত্ৰীকৰণ কৰাৰ পাছত আমাৰ যিসকল পোষ্ট গ্ৰেজুৱেট টিচাৰ আছে হায়াৰ সেকেন্ডাৰী বা সিনিয়ৰ সেকেন্ডাৰী তেওঁলোকৰ সাৰ্ভিসটো আমি ক্লাছ 9 আৰু 10 তো আমি পাবলৈ সক্ষম হ'ম এতেকে স্কুলসমূহৰ আন্তঃগাঁথনি উন্নয়ন কৰাৰ কাৰণে স্কুলসমূহৰ আন্তঃগাঁথনি উন্নয়ন কৰাৰ কাৰণে শিক্ষা বিভাগৰ পৰা উপৰিও বাকি যিসমূহ বিভাগে ইয়াত বিভিন্ন ধৰণে আঁচনি গ্ৰহণ কৰি আছে সেই বিভাগসমূহে শিক্ষা বিভাগৰ লগত এটা সমন্বয় ৰক্ষা কৰিব লাগিব শিক্ষা বিভাগৰ পৰা এটা এনঅচি তেওঁলোকে গ্ৰহণ কৰিব লাগিব যাতে আমাৰ যিখন শিক্ষা ক্ষেত্ৰ যিখন আঁচনি আছে সেই শিক্ষা ক্ষেত্ৰ আঁচনিখন ৰূপায়ণ কৰাৰ ক্ষেত্ৰত আমি সফলতা লাভ কৰোঁ এই সফলতা লাভ কৰিব নোৱাৰিলে আমাৰ যিমান সংখ্যক স্কুল আছে এই গোটেইখিনি স্কুল এটা সুন্দৰ ব্যৱস্থাপনাৰ মাজলৈ আমি আনিবৰ কাৰণে আমি সক্ষম নহম ইয়াত সকলোৰে মই সহায় সহযোগিতা বিচাৰিছো আৰু মই বিধায়কসকলক অনুৰোধ জনাম বিধায়কসকলক মই প্ৰত্যেককে শিক্ষা ক্ষেত্ৰ আঁচনিখনৰ যিটো আমাৰ পৰিকল্পনা আছে এই পৰিকল্পনাটো আপোনালোকক মই জনাম কিছু সংশোধনী সৰু সুৰা দুই এটা সংশোধনী আমি কৰি আছো আৰু ইতিমধ্যে আমি তথ্যও বিচাৰিছো এই ক্ষেত্ৰত সম্পূৰ্ণ সহায় সহযোগিতা বিধায়কসকলে যাতে আগবঢ়ায় সম্পূৰ্ণ সততা নিষ্ঠাৰ কাৰণে কোনো বিষয়া কৰ্মচাৰীৰ এটা ভুল তথ্যৰ কাৰণে ভুলভাৱে কোনো একত্ৰীকৰণ যাতে নহয় একদম শুদ্ধভাৱে ছাত্ৰ ছাত্ৰীৰ যিটো শৈক্ষিক প্ৰয়োজনীয়তা আছে এটা অঞ্চলক আমি সেৱা আগবঢ়োৱাৰ কাৰণে আমাৰ যিটো প্ৰয়োজনীয়তা আছে সেই প্ৰয়োজনীয়তাৰ প্ৰতি লক্ষ্য ৰাখি আমি কাম কৰিম মন্ত্ৰী মহোদয় অলপ সময়টো আমাৰ তিনিজন মানে বিধায়ক আছে কিন্তু কেইটামান গুৰুত্বপূৰ্ণ কথা তেখেতে উল্লেখ কৰিছে সেই গুৰুত্বপূৰ্ণ কথাৰ ভিতৰত এটা গুৰুত্বপূৰ্ণ কথা মাননীয় বিধায়কজনে উল্লেখ কৰিছে যে তেখেতৰ সমষ্টিৰ বৃহৎ অঞ্চল এটা ৰাভা হাছং স্বায়ত্তশাসিত পৰিষদৰ ভিতৰত পৰে আৰু এই বৃহৎ অঞ্চলটোত কোনো মহাবিদ্যালয় নাই তেখেতে উল্লেখ কৰিছে ইয়াত কোনো হায়াৰ সেকেন্ডাৰী স্কুলো নাই অৰ্থাৎ আমাৰ জনজাতীয় অঞ্চলবিলাক শৈক্ষিক ক্ষেত্ৰত যথেষ্ট পিছপৰা এই কথাটোৱে তেখেতৰ বক্তব্যৰ মাজেৰে ওলাই আহিছে শিক্ষা জনজাতীয় অঞ্চলবিলাকত বহুত দেৰিকৈ আৰম্ভ হৈছিল আৰু তাৰ কাৰণে আজি চৰকাৰখনে বিশেষ ব্যৱস্থা লোৱাৰ প্ৰয়োজনীয়তা আছে মাননীয় অধ্যক্ষ মহোদয় কেইদিনমান আগত মই এটা তথ্য বিচাৰ কৰিছিলোঁ আমি চৰকাৰখনে ইতিমধ্যে সকলোৱে জানে মাননীয় মুখ্যমন্ত্ৰী ডাঙৰীয়া এটা সুন্দৰ আঁচনি গ্ৰহণ কৰিছে য'ত প্ৰত্যেকজন বিধায়কক এখন বিধায়কৰ আদৰ্শ হাইস্কুল বা হায়াৰ সেকেন্ডাৰী স্কুল নিৰ্বাচন কৰিবলৈ অনুৰোধ জনাইছে য'ত বিভিন্ন উৎসৰ পৰা পুঁজিৰ বিনিয়োগ কৰি সেই স্কুলখনক যাতে এখন আদৰ্শ মহাবিদ্যালয় হিচাপে গঢ়ি তুলিব পাৰি বিধায়কগৰাকীয়ে মুখ্যমন্ত্ৰীক স্কুলৰ তালিকা দিয়াৰ লগে লগে সেই স্কুলখনৰ কাৰণে 10 লাখ টকা আনটাইড ফাণ্ডৰ পৰা মাননীয় মুখ্যমন্ত্ৰীয়ে দিব আমি শিক্ষা বিভাগৰ তৰফৰ পৰা সেইখন স্কুলক কি দিব পাৰোঁ আমি চেষ্টা কৰিম বিধায়কগৰাকীয়েও তেখেতৰ বিধায়ক পুঁজিৰ পৰা নিশ্চিতভাৱে আমি আহ্বান জনাম তেওঁ স্কুলখনলৈ অনুদান আগবঢ়াব লাগে আমি অন্যান্য বিভাগসমূহকো অনুৰোধ জনাম
আৰু আনকি PSU বিলাককো তেওঁলোকৰ CSR ফাণ্ডৰ পৰা সেই বিধায়কৰ আদৰ্শ স্কুলখন এখন আদৰ্শ স্কুল হিচাপে গঢ়ি তোলাৰ কাৰণে অনুদান আগবঢ়াবলৈ আমি অনুৰোধ জনাম অনুৰূপভাৱে আমি শিক্ষা বিভাগেও আমি যুগুতাই আছো যে আমাৰ যিসমূহ ঐতিহ্যমণ্ডিত গৰিমামণ্ডিত যিসমূহ বিদ্যালয় আছিল আজি শতবৰ্ষ পাৰ কৰিছে 150 বছৰ পাৰ কৰিছে সেই বিদ্যালয়সমূহত এটা বিশেষ পদক্ষেপ গ্ৰহণ কৰি সেই বিদ্যালয়সমূহৰ পূৰ্বৰ ঐতিহ্য গৰিমা আমি যাতে ঘূৰাই আনিব পাৰো তাৰ কাৰণে আমি নিশ্চিতভাৱে পদক্ষেপ লোৱাৰ পৰিকল্পনা কৰিছো আৰু তাৰ কাৰণে যেতিয়া পৰিসংখ্যা মই সংগ্ৰহ কৰিছিলো যে 100 বছৰ আগত অসমৰ কোন কোন জিলাত কিমানখন স্কুল আছিল পৰিসংখ্যা যেতিয়া আহিল পৰিসংখ্যা অহাৰ পাছত প্ৰায় মানে 500ৰ অধিক স্কুল এনেকুৱা আহিল যিবিলাক 100 বছৰ আগতে প্ৰতিষ্ঠা হৈছিল কিন্তু পৰিসংখ্যাটোত এটা তথ্যত মোৰ চকুটো থমকি ৰল এই পৰিসংখ্যাটো কোকৰাঝাৰ চিৰাং বাক্সা উদালগুৰি কাৰ্বি আংলং ৱেষ্ট মানে কাৰ্বি আংলং ডিমা হাছাও ধেমাজি আৰু মৰিগাঁও জিলাৰ ক্ষেত্ৰত এই পৰিসংখ্যাটো শূন্য অৰ্থাৎ 100 বছৰ আগত এই জনজাতীয় অঞ্চলবিলাকত কলেজৰ কথা বাদ দিয়ক হাইস্কুল এখনো এই জিলাবিলাকত নাছিল বহুত পুৰণিভাৱে বহুত পিছতীয়াকে এই শৈক্ষিক ব্যৱস্থাবিলাক আৰম্ভ হৈছে গতিকে নিশ্চিতভাৱে আজি আমাৰ চৰকাৰখনে বিশেষ কিছুমান ব্যৱস্থা গ্ৰহণ কৰিছে যে সংখ্যালঘু প্ৰধান অঞ্চলবিলাকত শিক্ষা পিছ পৰি আছে বিশেষকৈ স্ত্ৰী শিক্ষা পিছ পৰি আছে তাৰ কাৰণে সংখ্যালঘু প্ৰধান অঞ্চলবিলাকত মহিলা মহাবিদ্যালয় আমি স্থাপন কৰিছো লগে লগে মডেল ডিগ্ৰী কলেজ স্থাপন কৰাৰ পৰিকল্পনা হাতত লৈছে আৰু মডেল ডিগ্ৰী কলেজ বহুতে কয় যে এটো আপোনালোকে ৰুচাৰ পইচা দিহে কৰি আছে নহয় তথ্যটো ৰুচাৰ ৰাষ্ট্ৰীয় উচ্চ শিক্ষা অভিযানৰ অধীনত মডেল ডিগ্ৰী কলেজ প্ৰতিষ্ঠা কৰা হৈছে কথাটো সঁচা কিন্তু সমান্তৰালভাৱে অসমৰ আমাৰ নিজা পুঁজিৰ দ্বাৰাও SOPDৰ অধীনতো আমি মডেল কলেজ নিৰ্মাণ কৰিছো আৰু আজি এই যি পিছপৰা অঞ্চলবিলাক অৱহেলিত অঞ্চলবিলাক য'ত মহাবিদ্যালয়ে নাই তাত নিশ্চিতভাৱে অসম চৰকাৰৰ এই যি পদক্ষেপ আছে এই পদক্ষেপৰ জৰিয়তে এই অঞ্চলবিলাকৰ যিটো বঞ্চনা আছে এই বঞ্চনা দূৰ কৰাৰ কাৰণে অনাগত দিনত আমি পদক্ষেপ গ্ৰহণ কৰিম বুলি মই মাননীয় পলাকবাৰী সমষ্টিৰ বিধায়কগৰাকীক মই প্ৰতিশ্ৰুতি আগবঢ়াইছো এই অঞ্চলসমূহত যিখিনি হাইস্কুল আছে এই হাইস্কুলখিনিক আপগ্ৰেড কৰা আৰু লগে লগে হাইস্কুলখিনিক মানে তাৰ ইনফ্ৰাষ্ট্ৰাকচাৰ গুণগত উচ্চ মানদণ্ডৰ শিক্ষক তাতে নিয়োগ কৰাৰ কাৰণে আমি বিশেষ পদক্ষেপ ল'ম বুলি পেলে মই মাননীয় বিধায়কগৰাকীক মই প্ৰতিশ্ৰুতি আগবঢ়াইছো ৰাভা হাছং স্বায়ত্তশাসিত পৰিষদকো মই অনুৰোধ জনাম বিধায়কগৰাকীও অনুৰোধ জনাব যাতে এই বঞ্চিত এলেকাটো মেঘালয়ৰ সীমান্তৱৰ্তী যিটো অঞ্চল আছে এই অঞ্চলটোৰ শৈক্ষিক পৰিৱেশ শৈক্ষিক ইনফ্ৰাষ্ট্ৰাকচাৰ উন্নয়ন কৰাৰ কাৰণে তেখেতসকলেও যাতে পদক্ষেপ আগবঢ়ায় দক্ষিণ কামৰূপ মহাবিদ্যালয় এখন পলাশবাৰী সমষ্টিৰ গুৰুত্বপূৰ্ণ মহাবিদ্যালয় বহু ছাত্ৰ ছাত্ৰী আছে বহু পুৰণি মহাবিদ্যালয় আৰু এই মহাবিদ্যালয়খনে কিছু সেলফ ফাইনেন্স কোৰ্স চলাই আছে আৰু এই সেলফ ফাইনেন্স কোৰ্সবিলাকৰ ক্ষেত্ৰত এতিয়া তেওঁলোকে আমাৰ ওচৰত দাবী কৰিছে বা আবেদন জনাইছে যে তাত এইখিনিক ৰেগুলাৰাইজ কৰিব লাগে অৰ্থাৎ এক ধৰণৰ প্ৰভিন্সিয়েলাইজ কৰিব লাগে ইয়াতে বৃহৎ সমস্যা আছে আমাৰ ইউনিভাৰ্চিটিৰ পৰা আৰম্ভ কৰি বিভিন্ন মহাবিদ্যালয় তেওঁলোকে সেলফ ফাইনেন্স কোৰ্স তেওঁলোকে খুলিছে এতিয়া এই সেলফ ফাইনেন্স কোৰ্স যেতিয়া তেওঁলোকে খুলিছে তাত যিসকল লোকক প্ৰবক্তাই হওক বা নন টিচিং ষ্টাফে হওক ইয়াৰ কাৰণে আমাৰ বিভাগৰ পৰা বিত্ত বিভাগৰ পৰা কোনো অনুমোদন তেওঁলোকে লাভ কৰা নাই অৰ্থাৎ যিসমূহ চাকৰি এইবিলাক কন্ট্ৰেকচুৱেল চাকৰি আৰু এই কন্ট্ৰেকচুৱেল চাকৰি বিশ্ববিদ্যালয় বা মহাবিদ্যালয় তেওঁলোকে নিজৰ কৰ্তৃত্বৰ ভিতৰত দিছে কিন্তু এইটো এনে ধৰণৰ প্ৰেক্টিছ ফলস্বৰূপে সমস্যা এটা মহাবিদ্যালয়খনতে সৃষ্টি হয় যে মহাবিদ্যালয়খনত পঢ়া অন্য ছাত্ৰ ছাত্ৰী জেনেৰেল ডিগ্ৰী কোৰ্সৰ যিসকল ছাত্ৰ ছাত্ৰী তেওঁলোকৰ ফিজটো বিনা তেওঁলোকৰ নামভৰ্তি বিনামূলীয়া তেওঁলোকে বিনামূলীয়া নামভৰ্তিৰ সুযোগ সুবিধাটো পাইছে
কিন্তু একেখন মহাবিদ্যালয়ৰ কেম্পাছৰ ভিতৰতে পঢ়ি থকা এই সেলফ ফাইনেন্স কোৰ্সৰ ছাত্ৰ ছাত্ৰীসকলে কিন্তু তেওঁলোকে বৃহৎ পৰিমাণৰ ফিজ দি পেলাই তেওঁলোকে নামভৰ্তি কৰিব লগা হৈছে আৰু যাৰ ফলস্বৰূপে তাত পৰিৱেশটো বিনষ্ট হৈ গৈছে একেটা কেম্পাছৰ ভিতৰত আৰু যেতিয়া চৰকাৰ এখনক আজি হঠাৎ কোৱা হয় যে আপোনালোকে এই পদখিনি সৃষ্টি কৰি পেলাই সেলফ ফাইনেন্স কোৰ্সটো চৰকাৰৰ অধীনত লৈ ল'ব লাগে চৰকাৰখন তাৰ বাবে প্ৰস্তুত নহয় চৰকাৰৰ বাজেট তাৰ এটা পৰিকল্পনা থাকে মন্ত্ৰী মহোদয় হঠাৎ এনে ধৰণে আমাৰ সেলফ ফাইনেন্স কোৰ্সখিনি মন্ত্ৰী মহোদয় কেইটামান আৰু এই সিধা যি দিব তেওঁলোকক কৈ দিয়ক মানে আমাৰ নিশ্চিতভাৱে ইয়াত বহুতখিনি জটিলতা আছে গতিকে মই আলোচনা কৰিম আমাৰ বাকী দুইজন আৰু বিধায়ক মহোদয়ৰ লগতো আলোচনা কৰিম মই মহাবিদ্যালয় কৰ্তৃপক্ষৰ লগতো আলোচনা কৰিম কিন্তু মোৰ সাধাৰণভাৱে আহ্বান থাকিব যে যদি কোনোবাই নিজে দায়িত্ব লৈ নিজৰ আয়েৰে চলাবৰ কাৰণে সেলফ ফাইনেন্স কোৰ্স খুলিছে আৰু কোনোদিন তেওঁলোক চৰকাৰৰ ওচৰলৈ নাহে তেতিয়াহ'লে আমাৰ আপত্তি নাই কিন্তু চৰকাৰৰ ওচৰলৈ যদি আহিবলগীয়া পৰিকল্পনাই আছে তেনেহ'লে আগতীয়াকৈ চৰকাৰৰ পৰা পাৰ্মিশ্যন লৈ পেলাই অনুমোদন লৈ পোষ্টকেইটা চেংচন কৰাই পেলাই তাৰ পাছত তেওঁলোকে কোৰ্সটো খুলিলে ভাল মই আকৌ কৈছোঁ যে যদি পৰিকল্পনা আছে কাৰোবাৰ যে মই চৰকাৰৰ ওচৰত যাম তেনেহ'লে চৰকাৰৰ অনুমতিটো আগত লওক কিন্তু যদি নিজাববীয়াকৈ যে চৰকাৰৰ ওচৰত মই নাযাওঁৱেই তেতিয়াহ'লে আমাৰ তাত চৰকাৰৰ কোনো ক'বলগীয়া একো নাথাকে তো এই কথাখিনিত মই আপোনালোকক এটা স্পষ্ট কৰি দিলোঁ আৰু নিশ্চিতভাৱে গুৱাহাটীৰ গাতে লাগি থকা পলাশবাৰী বিধানসভা সমষ্টি ই মেঘালয়ৰ সীমান্তৱৰ্তী অঞ্চলখিনি যথেষ্ট পশ্চাৎপদ সেই পশ্চাৎপদ মেঘালয়ৰ সীমান্তৱৰ্তী অঞ্চলখিনিৰ উন্নয়নৰ কাৰণে আমি বিশেষভাৱে কাৰ্যকৰী ব্যৱস্থা গ্ৰহণ কৰিব লাগিব ইয়াৰ লগে লগে বিজ্ঞান শিক্ষা উন্নয়নৰ কাৰণেও আমি বিশেষ ব্যৱস্থা গ্ৰহণ কৰিব লাগিব ইতিমধ্যে আমি কামৰূপ মহাবিদ্যালয় তথা দক্ষিণ কামৰূপ ছোৱালী মহাবিদ্যালয়লৈ আমি 1 কোটিকে টকা অসম চৰকাৰৰ তৰফৰ পৰা আমি আগবঢ়াইছোঁ ৰুচা ইউজিচৰ পৰাও তেওঁলোকে বিভিন্ন শিতানত তেওঁলোকে পুঁজি লাভ কৰি আছে আৰু 2019-20 বিত্তীয় বৰ্ষত আমি ডিকে গাৰ্লছ কলেজৰ ছায়েন্স লেবৰেটৰীৰ কাৰণেও অসম চৰকাৰে 10 লাখ টকাৰ অনুমোদন আগবঢ়াইছে আৰু পলাশবাৰী সমষ্টিক আমি ইয়াৰ শৈক্ষিক সমস্যাখিনি অসমৰ অন্যান্য সমষ্টিৰ শৈক্ষিক সমস্যাৰ লগতে একেলগে সমাধান কৰাৰ কাৰণে আমাৰ ফালৰ পৰা প্ৰচেষ্টা থাকিব এই কথাখিনি তেখেতক মাননীয় সদস্য ডাঙৰীয়াক অৱগত কৰি মই মোৰ বক্তব্য এইখিনিতে সামৰণি মাৰিছোঁ ধন্যবাদ শিক্ষা বিভাগ মানে বহুত ডাঙৰ তাৰ কাৰণে উপায় নাই সদস্যৰ কাৰণে হয় সেই জবাববিলাকো কিন্তু আমাৰ সময় যেহেতু কম যদি এইটো চেনেলত এতিয়ালৈকে ছাবস্ক্ৰাইব কৰা নাই ইয়াতে নংকা কলৰ ছাবস্ক্ৰাইবত টিপি ছাবস্ক্ৰাইব কৰি ল'ব আৰু কাষত থকা ঘণ্টাটো অল কৰি ল'ব কিয়নো এনেকুৱা ধৰণৰ ভিডিঅ' দিয়াৰ লগে লগে আপোনাৰ মোবাইলত নটিফিকেশ্যন যাব যোৱাৰ লগে লগে আপুনি এই ভিডিঅ'টো দেখিবলৈ পাব